তীৰ্থনগৰী হাজোৰ ঐতিহ্যমণ্ডিত বুলবুলি চৰাই যুঁজক লৈ সাজু হৈছে যুঁজাৰুসকল সুদীৰ্ঘ ন বছৰ বিৰতিৰ পিছত এইবাৰ হাজোৰ শইদীৱ মাধৱ মন্দিৰত দেখা যাব বুলবুলি চৰাইৰ যুঁজ পুহ আৰু মাঘ মাহৰ সংক্ৰান্তিত অনুষ্ঠিত হ'বলগীয়া এই বুলবুলি চৰাইৰ যুঁজৰ বাবে বুলবুলি চৰাইবোৰ বনৰ পৰা ধৰি আনি গাখীৰ কল খুৱাই যতনেৰে ৰাখিছে যুঁজাৰুসকলে আহোম ৰজা প্ৰমত্ত সিংহৰ দিনৰ পৰা চলি অহা এই বুলবুলি চৰাইৰ যুঁজ এইবাৰো ভঁৰালী তোলা বনম সোণাৰীতোলা ফৈদৰ মাজত অনুষ্ঠিত হ'ব আৰু কিদৰে সাজু হৈছে ৰাইজ এই সন্দৰ্ভত আমাক অধিক জনাব আমাৰ সাংবাদিক দীপক দাসে হয় ন বছৰ বিয়তিৰ মূৰত তীৰ্থনগৰী হাজোৰ হয়গ্ৰী মাধৱ মন্দিৰত অনুষ্ঠিত হ'ব ঐতিহ্যমণ্ডিত বুলবুলি চৰাইৰ যুঁজ এই লৈ যুঁজাৰুসকলৰ মাজত যথেষ্ট উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে মই এই মুহূৰ্তত উপস্থিত আছোঁ তীৰ্থনগৰী হাজোৰ মালিতোলাত আৰু মালিতোলাত কেমেৰা পাৰ্চন অমলে দেখুৱাব এই এই এইবিলাক হৈছে বুলবুলি চৰাই আৰু ইতিমধ্যে তেওঁলোকক বনৰ পৰা তেওঁলোকক ধৰি অনা হৈছে আৰু আলফুলকৈ ৰাখিছে এইসকল যুঁজাৰুৱে ক'ব লাগিব যে তেওঁলোকক গাখীৰ খোৱাৰ পৰা কল খোৱালৈকে সকলোখিনি কৰিছে এই যুঁজাৰুসকলে মই তেওঁ তেখেতৰ মুখৰ পৰা প্ৰথমে জানিব বিচাৰিছোঁ আপুনি এইবাৰ ন বছৰৰ মূৰত পুনৰ আকৌ যুঁজত নামিব কেনেদৰে প্ৰস্তুতি কৰিছে মই প্ৰথমতে নিউজ লাইভক ধন্যবাদ জ্ঞাপন কৰিছোঁ আচলতে দীৰ্ঘ বিৰতিৰ মূৰত এক যেন আমি উশাহ পাইছোঁ আচলতে আমাৰ প্ৰাণ বুলবুলি চৰাইৰ খেলখন ৰজাদিনীয়া সেইদিনৰ পৰা আমাৰ আটা ককাদেউতাহঁতে ধৰি আহিছিলে গতিকে তাৰে ছত্ৰ ছাইত আমিও সৰুৰে পৰা এইবিলাক শিকিছোঁ ধৰিছোঁ কেনেকৈ ফান পাতিব লাগে ফানত কেনেকৈ ধৰিব লাগে যথেষ্টভাৱে আমি উৎফুল্লিত এইকাৰণেই যে আজি ইমান বছৰ ন বছৰৰ মূৰত দীৰ্ঘ বিৰতি এটা গতিকে ন্যায়ালয়ক ধন্যবাদ জনাইছোঁ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক যথেষ্ট আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ এইকাৰণেই যে তেখেতসকলে যিটো এছ অ' পি দিছে সেই নিয়ম আজি পেপাৰতো দিছে ধুনীয়াকৈ গতিকে সেই নিয়ম মানি আমি খেলখন অনুষ্ঠিত কৰিম আমাৰ মাচিং থাকিব তেওঁলোক তেওঁলোক বিজ্ঞ ব্যক্তি তেওঁলোকে যিধৰণে পৰিচালনা কৰে সেই পৰিচালনা মতে ইহঁতক এতিয়া ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰিছোঁ আমি গতিকে এইখিনিয়ে আৰু যুঁজখন যুঁজখন হয় সোণাই তোলা আৰু ভঁৰালী তোলা দুটা ফৈদৰ মাজত আপুনি কোন ফৈদৰ হৈ যুঁজ যুঁজত অৱতীৰ্ণ হ'ব আমি ভঁৰালী তোলাত ভঁৰালী তোলা হয় কিমান যুঁজাৰো ইতিমধ্যে প্ৰস্তুতি হৈছে আমাৰ দুইটা ফৈদৰ মাজতে যুঁজখন অনুষ্ঠিত হয় গতিকে তিনিশ চাৰিশ চৰাই ধৰিম আমি গোটেই এইটো এটা তাৰমানে সামূহিক যুঁজ তেওঁলোকৰ এইটো তেওঁলোকৰ এটা ফুইড আমাৰ এটা ফুইড গতিকে দুইটা ফুইডৰ মাজত যুঁজ হ'ব গতিকে দুইটা ফুইডত কোন জিকে ভঁৰালী তোলাও জিকিব পাৰে সোণাৰী তোলাও জিকিব পাৰে সেইটো পিছত পৰ্যায়ত আপোনালোকে গম পাব এতিয়া এতিয়া আপুনি কেইটা চৰাই ধৰিছে এতিয়া মই চৈধ্যটা ধৰিছোঁ এতিয়া সেই সেইবিলাকৰ সৰু সৰুখিনি এৰি দিম সিহঁতক চাম কোনটো আটাইতকৈ ভাল প্ৰশিক্ষণ কেনেদৰে দিব প্ৰশিক্ষণ এতিয়া এনেকৈ চলিয়ে আছে এতিয়া গাখীৰ কল এইবিলাকেৰে সিহঁতক তাৰমানে আচলতে ইহঁতক যিহেতুকে ইমান আলহুৱা চৰাই ইহঁতক ইমান মৰমত ৰাখিব লাগিব যে ইহঁতে মালিকৰ মৰমটো মৰম সকলো এটা জানিব জীৱ জন্তুৱে মৰম বিচাৰে আৰু ইমান মৰমৰ ক্ষেত্ৰত ইহঁতক এৰি দিলেও নাযো নোযোৱা হ'ব গতিকে ইহঁতক চাউল কৰি চাউৰ বুলি কয় সেইটো চাউল কৰা হয় সেই চাউলটো সম্পূৰ্ণ নিৰ্ভীক কৰি তুলিব লাগিব আমি সেইটোৱে ট্ৰেইনিং নিৰ্ভীকৈ মানুহক যাতে ভয় নকৰে আৰু যুঁজৰ অন্তত এই চৰাইবিলাক বনলৈ এৰি দিয়া হ'ব পূজা পাৰ্বণ কৰি পেলাই আমি নিতৌতো সন্ধিয়া আমি পূজা কৰোঁৱেই চৰাইখিনিক গতিকে ধূপ ধূনা দি আমি পূজা কৰি ধুনীয়াকৈ চৰাইখিনিক এৰি দিম এৰি দিয়াৰ পিছত আচলতে এমাহমানলৈকে তেওঁলোক নাযায়েই হাতত হয় হয় অতি আলফুলকৈ ৰখা হয় এই চৰাইবিলাকক আৰু ক'ব লাগিব যে যিহেতু এইটো প্ৰমত্ব সিংহৰ দিনৰ পৰাই এই চৰাই যুঁজ বুলবুলি চৰাই যুঁজ চলি আহিছে এক ধৰ্মীয় আৱেগ অনুভূতি এই বুলবুলি চৰাই যুঁজৰ ক্ষেত্ৰত জড়িত হৈ আছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এইবেলি এইবেলি যিহেতু দীৰ্ঘদিন দীৰ্ঘ সুদীৰ্ঘ প্ৰায় ন বছৰৰ অন্তত এই বুলবুলি চৰাইৰ খেল পুনৰ হয় কি মাধৱ মন্দিৰ প্ৰাংগণত অনুষ্ঠিত হ'ব তাক লৈ এতিয়া যুঁজাৰু